নমস্কাৰ আবৃত্তি কৰিবলৈ লৈছোঁ কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ৰচিত কবিতা আহ অকণি আহ। আহ অকণি আহ, আহ অকণি আহ, নতুন দিনৰ নতুন জীৱনৰ ফুলা ফুলনিত হাঁহ। আহ অকণি আহ, শেৱালি নেৱালি পলাশ পাৰলি তগৰ খৰিকা যায়, কেতেকীৰ গোন্ধে মলে মলাই, পদুম ফুলিছে ৰঙা নীলা বগা, লেখিবকে পৰা নাই। নতুন পুৱাৰ পোহৰ জুৰিত উটি ফুলাম পাৰৰ নাৱত হাঁহিছে ফুলৰ কোঁৱৰী দুটি। নেদেখা নুশুনা নতুন ফুলৰ সিঁচিছে ধুনীয়া গুটি। ধন্যবাদ।